লকডাউনৰ সময়ছোৱাত এইধৰণে দেখা গ'ল গণেশগুৰিত আৰক্ষীসকলে বিহু যিহেতু অসমীয়া বাপতিসাহোন ৰঙালী বিহু আৰু এই বিহু আচলতে উদযাপন কৰিছে এইধৰণে বিহু তেওঁলোকে পালন কৰিছে আৰু তেওঁলোকে কৰ্তব্য তেওঁলোকে দায়িত্ব পালন কৰি গৈছে তেওঁলোকে যিহেতু ৰাজ্যত এতিয়া লকডাউন দেশত লকডাউনৰ ব্যৱস্থা চলি আছে পুনৰ প্ৰধানমন্ত্ৰীয়ে আজি যি 14 আকৌ তিনি মে'লৈ যি লকডাউনৰ ব্যৱস্থা কৰিছে তেনেস্থলত তেওঁলোকে এইধৰণে বিহু উদযাপন কৰিছে আৰু দায়িত্ব পালন কৰিছে মই এগৰাকী যিহেতু লকডাউন চলি আছে হয় যিহেতু বিহুটো আহিছে বিহুটো আমাৰ হৈছে মানে কি গোটেই অসমবাসী গোটেই আমাৰ অসমীয়াৰ প্ৰাণস্বৰূপ কিন্তু বিহুটো এতিয়া উদযাপন নকৰিলেও নহয় কিন্তু হ'লেও যিহেতু এতিয়া মানে গোটেই ৰাজ্যত যিটো গোটেই অকল ৰাজ্যত বুলিয়ে নহয় গোটেই পৃথিৱীতে যিটো কৰোণা ভাইৰাছৰ যি ভয়াৱহ ৰূপ মানে দেখা গৈছে সেইটোকে সকলোৱে যাতে বাচি থাকে আৰু অকল বিহু আজি বুলিয়ে নহয় আগন্তুক দিনলৈ বিহু আহিব কিন্তু প্ৰথমে মানুহৰ প্ৰাণটো ৰক্ষা কৰাটোহে সেয়েহে মই সকলোবোৰ অসমবাসী ৰাইজক এটাই অনুৰোধ কৰিছোঁ বিহু পালন কৰক আপোনালোকে ঘৰতে থাকি পালন কৰক ওলাই আহিব নালাগে সেইটোৱে এইদৰে তেওঁলোকে বিহু উদযাপন কৰিছে আৰু তেওঁ কৈছে যে ঘৰতে থাকি বাকীসকলক বিহু পালন কৰিব গৈছে যিহেতু মহামাৰী কৰোণাই ভয়ংকৰ ৰূপ লৈ ধাৰণ কৰিছে আৰু যিহেতু আজি প্ৰধানমন্ত্ৰীয়ে নিৰ্দেশ ঘোষণা কৰিলে যে 3 মে'লৈকে লকডাউনৰ ব্যৱস্থা কৰাব আৰু এতিয়া লকডাউনৰ কঠোৰ কথা ক'লে কঠোৰ ঘোষণা কৰিছে আৰু এইধৰণে দেখা গৈছে যে যি অসম আৰক্ষীয়ে যান বাহন সেইধৰণে তেওঁলোকে বিহু কৰ্তব্য আৰু দায়িত্বৰ মাজত এইধৰণে বিহু উদযাপন তেওঁলোকে আনন্দ লাভ কৰিছে এয়া গণেশগুৰি মই ৰিজৰ্টৰ লগত দেখাইছোঁ।